গুড মৰ্ণিং চিলড্ৰেন, আজিৰ পাঠ ক আৰু খ যোগ। ইতিমধ্যে আমি পাঠটো পঢ়িলোঁ আৰু যোৱা ক্লাছত তাৰ কুৱেশ্যন এনচাৰখিনি আধালৈকে কৰিলোঁ। আজি তাৰ ৰৈ যোৱা অংশৰ বিষয়ে আলোচনা কৰিম। পেজ নম্বৰ 11ৰ কুৱেশ্যন নম্বৰ 4 তলৰ আখৰবোৰ সংযোগ কৰি একোটাকৈ শব্দ লিখা, আৰু 5 নম্বৰ দিয়া আছে খালী ঠাই পূৰ কৰা, আৰু 6 নম্বৰ আছে, এইটো 6 নম্বৰটো তোমালোকে হোমৱৰ্ক কৰিবা। ছয় কটো আৰু খটোৰ বিষয়ে আজি মই তোমালোকক ক'ম। পুষ্কৰ হ্ৰদৰ বিষয়ে। পুষ্কৰ এটা হ্ৰদৰ নাম। ই ৰাজস্থানত অৱস্থিত। হিন্দুসকলৰ ই এক তীৰ্থস্থান। পুৰণি হিন্দু শাস্ত্ৰবোৰত ইয়াক তীৰ্থগুৰু বুলি কোৱা হৈছিল। পুৰণি প্ৰবাদ অনুসৰি ব্ৰহ্মদেৱে ভাবিলে যে অন্য দেৱতাসকলৰ দৰে পৃথিৱীত তেওঁৰ কোনো তীৰ্থস্থান বা মন্দিৰ নাই, সেয়ে তেওঁ ভগৱান শিৱৰ উপদেশ অনুসৰি তেওঁৰ পদুম ফুলৰ 3টা পাহিৰ পৰা 3 ধাৰ পানীৰ উৎপত্তি হ'ল আৰু তাতেই ব্ৰহ্মা বিষ্ণু মহেশ্বৰৰ মন্দিৰ স্থাপন হ'ল। আৰু ইয়াত প্ৰতিবছৰে এই হ্ৰদৰ পাৰত পুষ্কৰ মেলা অনুষ্ঠিত হয়। এই স্থানলৈ বিভিন্ন ঠাইৰ পৰা ভ্ৰমণকাৰী সেই স্থান দৰ্শন কৰিবলৈ আহে। আৰু এই পুষ্কৰ হ্ৰদৰ পাৰত বহুতো সৰু বৰ মন্দিৰ গঢ় লৈ উঠিছে। মাই ডিয়াৰ ষ্টুডেণ্টছ, নিশ্চয় তোমালোকে পুষ্কৰ হ্ৰদৰ বিষয়ে বহুখিনি কথা শিকিলা। আজিৰ পাঠত ইমানেই। থেংক ইউ।